হতিৰ পাথাৰ আৰু আমগুৰি গাঁৱত বালি মাফিয়াৰ দপ্তপনি। কাৰ ছত্ৰছায়াত বালি মাফিয়াই অবাধে চলাইছে অবৈধ খনন কাৰ্য। দিনে নিশাই বেকী নৈ দহ মিটাৰ দীৰ্ঘকত চলাইছে এই অবৈধ বালি খনন। আজি ৰাইজৰ অভিযোগত সাংবাদিকৰ এটি সজাতি দল খননস্থলীত উপস্থিত হোৱাৰ লগে লগে বালি মাফিয়াই ট্ৰেক্টৰ লৈ পলায়ন কৰে। বন বিভাগ আৰু বৰপেটা জিলা প্ৰশাসনৰ অৱহেলাৰ বাবে এই অবৈধভাৱে বালি খনন চলোৱাৰ অভিযোগ ৰাইজৰ, যাৰ ফলত ৰাইজে ওলাই আহি অবৈধ বালি খনন বন্ধ কৰাৰ দাবী সাব্যস্ত কৰিলে প্ৰতিবাদ। প্ৰতিবাদকাৰীসকলে বালি খনন কাৰ্য বন্ধ কৰক, আমাৰ দাবী ন্যায্য দাবী, আমাৰ দাবী মানিবই লাগিব আদি শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। উল্লেখযোগ্য যে কলগাছিয়াৰ ৰাজচক্ৰৰ অন্তৰ্গত সুতিৰ পাথাৰ আৰু আমগুৰি গাঁৱত মহুৰ উদ্দিন চালাম, কবাট আলী, সাদুল্লাহ বাতিনুল আৰু আদুৱাৰ বিগত দুমাহ ধৰি বেকী নৈৰ পাৰত অবৈধভাৱে বালি খনন চলাই আহিছে বুলি অভিযোগ উত্থাপন কৰে। লগতে ৰাইজে বালি খননত বাধা দিলে মৃত্যুৰ ভাবুকি দিয়ে বালি মাফিয়াই, কিন্তু চকু মুদা কুলিৰ ভাউত বন বিভাগ কিংবা বৰপেটা জিলা প্ৰশাসন। এই খনন কাৰ্যই কলগাছিয়া ৰাজচক্ৰৰ সুতিৰ পাথাৰ আৰু আমগুৰি গাঁৱলৈ কঢ়িয়াই আনিছে বেকী নদীৰ গৰাখহনীয়া তীব্ৰ ভাবুকি। সেয়েহে অতি শীঘ্ৰেই এই অবৈধ বালি খনন বন্ধ কৰাৰ দাবী জনাই ৰাইজে। অন্যথা বাৰিষাৰ সুতিৰ পাথাৰ আৰু আমগুৰি গাঁও বেকী নৈৰ বুকুত বিলীন হ'ব বুলি স্থানীয় ৰাইজে মন্তব্য আগবঢ়ায়। আজিৰ পৰা তিন মাহ আগৰ পৰা কাটি আছে ইয়াৰ পৰা মাটি, আৰু যেনেকৈ মাটি কাটি আছে মুঠতে আজি এক সপ্তাহৰ ভিতৰতে এইবিলাক ঘৰ দুৱাৰ যিমান আছে এইবিলাক সব ভাঙি যাব আৰু ভাঙিয়ে সময় হৈ গৈছে আৰু একদম কাটি শেষ কৰি দিছে মাটিবিলাক। আৰু গাড়ী মাটিটো কাটি আছে আপোনাৰ সাদুলাৰ গাড়ী, বাতিনুলৰ গাড়ী, এইবিলাকো বাধা দিলেও মাটি কটা বন্ধ নকৰে। আমি বহুত আগতেও বন্ধ বাধা দিছোঁ মাটি কটাৰ কাৰণে, কিন্তু বাধা দিয়াৰ কাৰণে আৰু উল্টা তাহঁতে আৰু গালি গালি পাৰি থাকে আমাৰ লগৰ লগত। জিলা প্ৰশাসনে বন্ধ কৰি দিছে বালি খনন, জিলা প্ৰশাসনে বন্ধ কৰি দিছে, বন্ধ মানা নাইতো সিহঁতে, সিহঁতে মানা নাই, জিলা প্ৰশাসনে অহাই নাই এইফালে, একদিনো অহা নাই এইফালে, ইয়াতে মাটি কাটি আছে নাই কি কৰি আছে একদিনো অহা নাই জিলা প্ৰশাসন এইফালে চাবৰ কাৰণে। কি নাম এঠাইখিনিৰ নাম কি? এইটো সুতিৰ পাথাৰ। কি নদী এইটো? এইটো বেকী নদীৰ একদম কাষৰ পৰাই কাটি আছে। কি বিচাৰে এতিয়া আপুনি? এইটো আমি বিচাৰোঁ, ন্যায় বিচাৰোঁ, আমাৰ বন্ধ কৰিব লাগে, আমাৰ এই মাটি কাটা বন্ধ কৰিব লাগে ইয়াৰ পৰা। আৰু আমাৰ নদীখনে ইমান ভয়ংকৰ হৈ আছে, আমাৰ বাৰিষা কালত আমি থাকিব নোৱাৰোঁ, আমাৰ ঘৰ দ্বাৰ এনে উল্টাই লৈ যাব খোজে এই নদীখনত। ক'ত ক'ত খনন চলি আছে এইফালে দেখিবলৈ পাইছোঁ? এইফালে আপোনাৰ এই বাহাৰ বজাৰতে খান্দি আছে, আৰু আমাৰ সুতি এই সুতিৰ পাথাৰতো খান্দি আছে এই ট্ৰেক্টৰৱালা মানুহবিলাকে। আমগুৰি সুতিৰ পাথাৰ আৰু আমগুৰিৰ মাজতে খনন চলি আছে, দুগৰাকীখিনিয়ে আমাৰ মানে ইফালে নদী এনেকুৱা শেষ কৰি যাই আছে, তাৰপিছতে মানে আমি ইহঁতৰ ট্ৰেক্টৰ যি মাটি কাটি আছে এই ট্ৰেক্টৰলা মানে আমি বাধা দিওঁতে সিহঁতে নামানে, তেওঁলোকে কৈ আছে আমাৰ মাটি আমি কাটিম, তুমি বাধা দিয়াৰ কোনো নহয়, মাটিগিলা কাটি আছে। বাটেলো ট্ৰেক্টৰ এটা আৰু সাদুল্লা ট্ৰেক্টৰ এটা ইয়াতে মানে কাটি আছে, তাতে আমি আমাৰ ঘৰৰ ওচৰত কাটি আছে, আমাৰ ঘৰগিলা মানে নদীয়ে ঘৰখিনি লৈ যাব বুলি বাধা দিছিলোঁ আমি, কিন্তু বাধা নামানে ইয়াতে। এইবিলাক বন্ধ কৰিব লাগে আৰু ইহঁতক ধৰি দিব লাগে, মানে হাৰাশাস্তি কৰিব লাগে, মানে নহ'লে ইহঁতে নামানেতো এইবিলাক নদীৰ কাষতে মানে কাটি আছে, দেখ আপোনালোক দেখাই পাইছে, লগে লগাই দিছে, দহ মিটাৰমান জাগা আছে মাত্ৰ। এনেকুৱা নদীটো ভাঙিলে আমি কেনেকুৱা কৰি থাকিম? আমি মানা কৰিছোঁ তথাপিও নুশুনে, কিমান মাটি কাটিছে, গাড়ীলৈ হুমকি দিয়ে, যোনে মাটি কাটে সিও হুমকি দিয়ে, চাওঁ আমি কি কৰিম, একোৱে কৰিব নোৱাৰে আপোনালোকে, আমি বোলে একোৱে কৰিব নোৱাৰোঁ এনেকুৱা কৰি কয়, ধমকি দিছে। মোৰ দেউতা কৈছিলে দেউতাকে মাৰিব আহিছিলে সেইটো ঘৰৰ মুহূৰ্ত দি হয়, আৰু সেই মাটি কেনেকুৱা কৰি কাটিছে, এনেকুৱা কৰি যদি কাটে এইবিলাকৰ কোনে কেনেকুৱা কৰি থাকিব, কোনোৱে নুশুনে ইয়াৰে মানুহ, আমি কেনেকৈ হেৰি কৰিম, নামানে আমাক, এই বন্ধ কৰিব লাগিব, এইটো যদি বন্ধ নকৰে এই নদী চাওক আপোনালোকে দেখা পাইছে, এইটো যদি এইখিনি যদি আহি যায় কেনেকুৱা থাকিব, সিহঁতেতো নাথাকে, আমিহে মৰিম, ইমানকেইটা এটা ঘৰ আছে, কোনো এখাৰবলীৰ মানুহ কোনো একো নকয়, কোনো একো নকয়, আমি অকলে ক'লে কি হ'ব, চবেই মিলি ক'লেহে ভাল হয়, নকয়ে। এতিয়া মাটিটো বন্ধ কৰিব লাগে আৰু এইখিনি যদি ফাটি ওলায় তে পানী পানী নদী নদী হৈ যাব এইখিনি, এতিয়াতো চবেই পলাইছে আপোনালোকে দেখা পাই কেনে। News Desk Report, Z News.